নমস্কাৰ অন্যায় খবৰলৈ পুনৰ ষ্টুডিঅ' মজিয়াত নিশা শৰ্মা। হাজোৰ চেঁচামুখত কুমাৰ উন্নয়ন পৰিষদৰ কেৰিয়াৰ সম্বন্ধীয় আলোচনা চক্ৰ। তালিয়া প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত আলোচনা চক্ৰত অঞ্চলটোৰ শতাধিক নিবনুৱা তথা উচ্চ শিক্ষিত ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। পুনৰবাৰ জনাইছো, হাজোৰ চেঁচামুখত স্কুলৰ উন্নয়ন পৰিষদৰ কেৰিয়াৰ সম্বন্ধীয় আলোচনা চক্ৰ। তালিয়া প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত আলোচনা চক্ৰত অঞ্চলটোৰ শতাধিক নিবনুৱা তথা উচ্চ শিক্ষিত ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। সদু অসম কুমার সম্মিলনের কেরিয়ার সম্বন্ধীয় এক আলোচনা চক্র অনুষ্ঠিত করা হয়। তলিয়া প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত আলোচনা চক্রত অঞ্চলটির শতাধিক নিবনুয়া তথা উচ্চ শিক্ষিত ছাত্র ছাত্রী অংশগ্রহণ করে। কেরিয়ার বিশেষজ্ঞ পিঙ্কু চৌধুরী উপস্থিত থাকা আলোচনা চক্রত সদু অসম কুমার সম্মিলনের সভাপতি বসন্ত কুমারেও উপস্থিত থাকে। কুমার উন্নয়ন পরিষদের উদ্যোগত তথা স্বেচ্ছাসেবী সংগঠন দর্পণ সহযোগত অনুষ্ঠিত করা এই আলোচনা চক্রত সরকারের পরিদর্শক হেমেন কলিতা, দর্পণ পরিচালক আকাশ হাজরিকা, বিশিষ্ট নাগরিক হরেন দাস, শ্যাম কুমার সুন্দর কলিতা উপস্থিত থাকা বলে জানিবা গৈছে। আমার অসমত এতিয়ালৈকে 31টা জনগোষ্ঠীক সরকারে উন্নয়ন পরিষদ দিছে, অর্থাৎ নিজের জাতি সত্তাটো জিয়াই রখা আর নিজৰ জাতীয় কৃষ্টিবিলাক যাতে উন্নতমানৰ পদ্ধতিৰে জীয়াই ৰাখিব পাৰে তাৰ কাৰণে তেওঁলোকে কিছু সাহায্য বা কিছু আঁচনি আগবঢ়াইছে। তাৰ ভিতৰত আমাৰ কুমাৰ জনগোষ্ঠীটো এখন উন্নয়ন পৰিষদ পাইছে, তাৰ কাৰণে চৰকাৰক আমি ধন্যবাদ জনাইছোঁ। সেই উন্নয়ন পৰিষদৰ জৰিয়তে ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীৰ বিভাগে আমালৈকে এই আঁচনিটো আগবঢ়াইছে, অৰ্থাৎ স্বনিয়োজনৰ ব্যৱস্থাটো কি কৰিব পাৰি, চৰকাৰী চাকৰি নহ'লেও নিজে যে জীয়াই থকাৰ সমল যোগাৰ কৰিব পাৰি বা সংগ্ৰহ কৰিব পাৰি বা আয়ত্ব কৰিব পাৰি, সেইটোৰ কাৰণে প্ৰশিক্ষণৰ কাৰণে ল'ৰা ছোৱালীবিলাকক যিবিলাক এতিয়ালৈকে কোনো চৰকাৰী চাকৰি পোৱা নাই বা ই কৰা নাই বা স্কুল কলেজত পঢ়ি আছে, তেওঁলোকে স্কুল কলেজৰ পৰা আজৰি হৈ যাতে স্বনিয়োজনৰ ব্যৱস্থা কৰিব পাৰে সেই বিষয়ে ইয়াত আলোচনা কৰা হৈছে। আৰু সেই বিষয়ে তেওঁলোকে ভৱিষ্যতে বুজিব পৰাকৈ কিছুমান বক্তব্য আমাৰ দুই এগৰাকী এই জ্যেষ্ঠ ব্যক্তিৰ পৰা আমি বক্তৃতা প্ৰদান কৰাইছোঁ। তে এই বিষয়ে আমাৰ বিশেষকৈ কুমাৰ সম্প্ৰদায়টো হৈছে কি মৃৎশিল্পৰ লগত জড়িত, মাটিৰ শিল্প, আৰু উজনিত আমাৰ কুমাৰসকলৰ নৌশিল্পটো আছে। এসময়ত নৌশিল্পটোৱে ইমান আগবাঢ়িছিল আৰু ইও পুৰণি, আৰু এইটো মৃৎশিল্পটো হৈছে পৃথিৱীৰ সৃষ্টিৰ পাতনিৰ লগে লগে মানুহৰ ব্যৱহাৰ্য সামগ্ৰী যেনে পানী খাবলৈ গিলাচটো, ভাত খাবলৈ থালখন, আৰু তাৰ পিছত এতিয়া লাহে লাহে আহি গৈ ড্ৰয়িং ৰুমত সজাবলৈ কিছুমান মাটিৰ আচবাবো তৈয়াৰ কৰিছে, আজি ফুলৰ টাব বনাইছে, এনেকৈ মাটিৰ সাপৰিৰে ঘৰ বনাইছে, আৰু ইটাবোৰো এই যে ইটাবিলাক চলি আছে হয়তো অন্যান্য জনগোষ্ঠীৰ হাতলৈ গুচি গৈছে ব্যৱসায়িক ভিত্তিত, কিন্তু ইয়াৰ ইতিহাস যদি চোৱা যায় কিন্তু অতি দুখ লগা পৰিৱেশ এই যে ইতিহাস পূৰ্ণ এই কৃষ্টিটো অসমত বিশেষকৈ লাহে লাহে লোপ পাব লৈছে বিভিন্ন কাৰণত। তাৰ প্ৰধান কাৰণ হৈছে কি মানুহৰ আমাৰ ইয়াৰ স্থানীয় মানুহৰ অনিচ্ছা, তাৰপিছত ইয়াত কেঁচা সামগ্ৰী পাবলৈ টান হৈ পৰিছে, অৰ্থাৎ চৰকাৰে এসময়ত কুমাৰ মাটি এই কুমাৰসকলক দিছিল যদিও বিভিন্ন কাৰণত অন্যান্য জাতি গোষ্ঠীয়ে সেইবোৰ দখল কৰি নাইকিয়া কৰি পেলাব গৈছে, আৰু সেইটোক আকৌ উদ্ধাৰৰ কাৰণে আমি এই উন্নয়ন পৰিষদৰ বাবে জৰিয়তে অশেষ চেষ্টা কৰি আছোঁ। কিন্তু এতিয়ালৈকে দুখৰ বিষয় চৰকাৰে এই মৃৎশিল্পৰ ওপৰত কোনো আঁচনি দিয়া নাই, আৰু এইবাৰ আমি যত্ন কৰিম বা অহৰহ যত্ন কৰি আছোঁ যে আঁচনিবোৰ দিলে আমাক মৃৎশিল্পৰ ওপৰত দিয়ক যাতে বিশ্বৰ ঐতিহাসিক কৃষ্টি মৃৎশিল্পটো জীয়াই থাকে। হাজোৰ
চেষ্টামুখত অনুষ্ঠিত কুমার উন্নয়ন পরিষদর কেরিয়ার সম্বন্ধীয় আলোচনা চক্রের জড়িয়ে অঞ্চলবাসীর বারক উপকৃত হব বলে আশা রাখি। আর ইয়ারে স্টুডিও মজিয়ার বিদায় লো। পরবর্তী খবর চাই থাকবে আপনার প্রিয় চ্যানেল পি আই নিউজ। ধন্যবাদ।